জনাইছো আপুনি চাই আছে দ্য প্রাইম শো স্টুডিওত মই গীতাশ্রী কালি শিক্ষামন্ত্রী গৰাকীয়ে HSLC আৰু HSৰ যি মূল্যাঙ্কন ফৰ্মুলা হেয়া ইতিমধ্যে ঘোষণা কৰিলে কিন্তু ইয়াক লৈ এতিয়া যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে গোটেই ৰাজ্যতে অভিভাৱকসকল বিভিন্ন ঠাইত তেওঁলোকে কিছু আপত্তি দৰ্শাইছে বিশেষকৈ আজিৰ দিনটোত HSLC আৰু HS চূড়ান্ত পৰীক্ষাৰ মূল্যাঙ্কন ফৰ্মুলাক লৈ যথেষ্ট খুব উজাৰিছে আছে যিহেতু তাত পৰীক্ষাৰ কথা কোৱা হৈছে যে এটা পৰীক্ষা নহয় এই যি মাৰ্কশ্বীট নহয় এই মাৰ্কশ্বীটৰ উপৰিও যদি কেতিয়াবা ভৱিষ্যতলৈ তেওঁলোকে এইসকল ছাত্ৰ ছাত্ৰীয়ে চাকৰি কৰিবলৈ বিচাৰে তেতিয়াহ'লে তেওঁলোকে আন এটা পৰীক্ষাত তেওঁলোক অৱতীৰ্ণ হ'ব লাগিব অৰ্থাৎ ক'ৰবাত দুখনকৈ মাৰ্কশ্বীটৰ কথা আহি পৰিল এই বিষয়টোক লৈ যথেষ্ট সুচাৰ হৈ পৰিছে সদৌখন ছাত্ৰ সন্থাৰ নেতৃত্ব বিশেষকৈ চূড়ান্ত পৰীক্ষাৰ মূল্যাংকন ফৰ্মুলাক লৈ আজি সংবাদমেলৰ জৰিয়তে খুব উজাৰিছে আছে জাননীৰ পাঁচ নম্বৰ দফাটো বাতিলৰ দাবী উত্থাপন কৰিছে সদৌ অসম ছাত্ৰ সন্থাই পৰীক্ষাৰ নম্বৰ চাকৰিৰ ক্ষেত্ৰত প্ৰযোজ্য নোহোৱাক লৈ অসন্তুষ্ট আছো নেতৃত্ব মাৰ্কশ্বীট চাকৰিৰ বাবে গ্ৰহণযোগ্য নোহোৱাত আছোৰ ক্ষোভ আৰু কোভিড পৰিস্থিতিত ছাত্ৰ ছাত্ৰীৰ দোষ নাই বুলি আছো নেতৃত্বই উল্লেখ কৰিছে যিহেতু এক পৰিস্থিতি যি পৰিস্থিতিত গোটেই বিশ্ব সোমাই পৰিছে তাৰ মাজত পৰীক্ষা বাতিল হোৱাটোত ছাত্ৰ ছাত্ৰীৰ দোষ ক'ত বুলি প্ৰশ্ন উত্থাপন কৰিছে সদৌ অসম ছাত্ৰ সন্থাই ফেব্ৰুৱাৰীত যদি পৰীক্ষা পতাহেঁতেন তেতিয়াহ'লে এনে অৱস্থা এক নহ'লহেঁতেন বুলিও আক্ষেপ কৰিছে আৰু বিশেষকৈ শীঘ্ৰে এই যি পাঁচ নম্বৰ দফা যি পুনৰ আৰু এক পৰীক্ষা পাতি তাত মাৰ্কশ্বীট দিয়া কথা ওলোৱা হৈছে সেই পাঁচ নম্বৰ দফা বাতিল কৰিবলৈ দাবী জনাইছে আছুৱে এক প্ৰতিবেদন আগবঢ়াম শিক্ষামন্ত্ৰীৰ পৰীক্ষা নীতি এই পৰীক্ষাত যিটো নম্বৰ পালে সেইটো অসম চৰকাৰে এডুকেশ্যন ডিপাৰ্টমেণ্টে টেট পৰীক্ষাৰ ক্ষেত্ৰত বা তেনেকুৱা ধৰণৰ অন্য পৰীক্ষা য'ত নম্বৰটোৰ ওপৰত বেছ কৰিয়েই চাকৰিটো হ'ব তাৰ কাৰণে এই পৰীক্ষাৰ ফলাফলটো প্ৰযোজ্য নহ'ব গৰজি উঠিল দল সংগঠন পৰীক্ষাত পাছ চাকৰিত ফেইল এনে কোনো নীতি মানি লোৱা নহ'ব পাঁচ নম্বৰ দফাত ক'লে যে ইয়াত মানে পৰীক্ষাত পাছ চাকৰিত ফেইল এটি মেছেজ বাৰ্তা দিয়ে এটি ছাত্ৰ ছাত্ৰীসকলে এইখন মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট লৈ চাকৰি কৰিব নোৱাৰিব নাভূত নাচুত এটা সিদ্ধান্ত এই সিদ্ধান্ত চৰকাৰে পুনৰ বিবেচনা কৰিব লাগিব আৰু এই সিদ্ধান্ত চৰকাৰে প্ৰত্যাহাৰ কৰিব লাগিব বাতিল কৰিব লাগিব মাৰ্কশ্বীট দিব চাকৰি নাপাব ছাত্ৰ ছাত্ৰীক অনিশ্চয়তাৰ মাজলৈ ঠেলি দিয়া শিক্ষা বিভাগৰ এনে সিদ্ধান্ত বাতিলৰ দাবী তুলিলে সদৌ অসম ছাত্ৰ সন্থাই দাবী তুলিলে এটা পৰীক্ষা এখন মাৰ্কশ্বীটৰ কোনো কাৰণত ছাত্ৰ ছাত্ৰীসকলে অন্যায় হ'ব পৰা ছাত্ৰ ছাত্ৰীসকলৰ ক্ষতি হ'ব পৰা কাম কাজ চৰকাৰক নকৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু এজন ছাত্ৰক জীৱনৰ দুটা গুৰুত্বপূৰ্ণ পৰীক্ষা এই পৰীক্ষা দুটাৰ এখনেই মাৰ্কশ্বীট হ'ব লাগিব ইয়াৰ গত্যন্তৰ নাই এখন মাৰ্কশ্বীটৰ ওপৰত ভিত্তি কৰি তেখেতসকলে শিক্ষা জীৱনো আগবঢ়াই লৈ যাব লাগিব চাকৰি জীৱনো আগবঢ়াই লৈ যাব লাগিব এই মাৰ্কশ্বীটে চাকৰি ক্ষেত্ৰত কাম নহ'ব বুলি কৈছে ইয়াক অপৰাধ আচলতে এনেকুৱা কাম কৰিব নাপায় কাৰণ ছাত্ৰ ছাত্ৰীসকল দোষী নহয় কোভিড পৰিস্থিতিৰ কাৰণে এই অৱস্থা হৈছে ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন থাৰ্ড ডিভিজন থাকিব কিন্তু ডিষ্টিংচন আৰু ষ্টাৰ পোৱা কথাটো নাথাকিব এই কথা কেতিয়াও হ'ব নোৱাৰে অসম চৰকাৰে দায়িত্ব সহকাৰে বিবেচনা কৰিব বুলি আমি আশা কৰিছোঁ চৰকাৰৰ সিদ্ধান্তক ছাত্ৰবিৰোধী সিদ্ধান্ত আখ্যা দি প্ৰয়োজনত আন সকলো লকডাউন ঘোষণা কৰি ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা পতাৰ দাবী তুলিলে আছুৱে ছাত্ৰ সন্থাই আমি কৈছিলোঁ যে পৰীক্ষা পাতক পৰীক্ষা ছাত্ৰ ছাত্ৰী দিবলৈ প্ৰস্তুত আছে এই কোভিডৰ মাজতো ফেব্ৰুৱাৰীটো পৰীক্ষা নহ'লে এই পৰিৱেশ কোভিডৰ মাজতো সূত্ৰ দিয়া হৈছিল যে তিনিটা পৰীক্ষা দিব তিনিটা পৰীক্ষাৰ যিটো হায়েষ্ট মাৰ্ক পাব পৰীক্ষা নিদিয়া বিষয়কেইটাটো পেপাৰকেইখনটো সেইটো নম্বৰ দিয়ক সেইটো এটা সূত্ৰ আছিল আকৌ কোৱা হৈছিল যে পৰীক্ষা কেন্দ্ৰ বঢ়াই দিয়ক এটা গ্ৰীণ কৰিডৰৰ লেখীয়া পৰিৱেশ পাতি পৰীক্ষাৰ সেইকেইটা দিনত সকলো বন্ধ টোটেল লকডাউন অকল পৰীক্ষাৰ্থী যাব সেইবোৰো পৰামৰ্শ দিয়া হৈছিল ছাত্ৰ ছাত্ৰী জগৰীয়া নহয় ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ হেতালি নেখেলিবৰ কাৰণে অসম চৰকাৰক আমি স্পষ্ট কৰি দিছোঁ আনহাতে কেৱল আছোৱেই নহয় আন বহু দল সংগঠনে শিক্ষামন্ত্ৰীক সাক্ষাৎ কৰি আহ্বান জনালে চৰকাৰৰ সিদ্ধান্ত বাতিলৰ চৰকাৰৰ এনে সিদ্ধান্তক ধিক্কাৰ দি শিক্ষামন্ত্ৰীক বিবৃতি উঠাই লোৱাৰ আহ্বান জনালে প্ৰদেশ কংগ্ৰেছেও গোটেই পৰিৱেশটো তেওঁ এটা অনিশ্চয়তাৰ ফালে লৈ গ'ল ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ তেওঁলোকে হেতালি খেলিছে প্ৰায় 7 লক্ষ ছাত্ৰ ছাত্ৰী আছে আমি আহ্বান জনাইছোঁ যে শিক্ষামন্ত্ৰীৰ বিবৃতি তেখেতৰ সন্মতি সূচক তেখেতৰ সন্মতিমতে হৈছে নে সন্মতি অবিহনে হৈছে দশম দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীৰ বাবে শিক্ষামন্ত্ৰীয়ে বান্ধি দিয়া নীতিত অসন্তুষ্ট হৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত ভিন্ন দল সংগঠন ব্যক্তিয়ে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া এখন মূল্যহীন মাৰ্কশ্বীট লৈ পৰীক্ষা নোহোৱা পৰ্যন্ত এটা মানসিক বুজা লৈ টকাটো কিমান কষ্টকৰ হ'ব পাৰে তেওঁলোকে বুজি পাইছেনে
সেইকাৰণে আমি এটাই কথা ক'ব বিচাৰোঁ যে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত সুৰক্ষিত হ'ব লাগে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আছুৱে যিখিনি কথা দাঙি ধৰিছে যুক্তি সহকাৰে আছুৱে দাঙি ধৰিছে আছুৰ ফালৰ পৰা, এতিয়া শিক্ষা বিভাগে এটা সিদ্ধান্তত ইতিমধ্যে উপনীত হৈছে আৰু এই গোটেই বিষয়খিনি আলোচনা কৰিম। বিশেষকৈ আছুৱে আৰু কি কি দাবী